Thank you.
আপোনাৰ শুভ নামটো? মোৰ নাম শ্ৰী দিলীপ কুমাৰ বৰুৱা। আপোনালোকে যে এইমাত্ৰ পৰিৱেশন কৰিলে, এই লোকসংগীতৰ এই ভাগটো কি বুলি কোৱা হয়? এইটো আমাৰ দৰঙত ঢেপা ঢোল বুলি কোৱা হয়, আৰু একমাত্ৰ অসমৰ ভিতৰত দৰঙতে এই ঢেপা ঢোল আছে, আৰু বাকীবিলাক জিলাত এই ঢোলটো নাই। আচ্ছা, লোকসংগীতৰ এই ঢেপা ঢোল মাত্ৰ দৰঙতহে পৰিৱেশন কৰা হয়? দৰঙতে আছে। ইয়াৰ ঐতিহ্য সম্পৰ্কে কিছু কথা ক'ব নেকি? এই ঢোলটো কেতিয়া কেনেকৈ সৃষ্টি হৈছিল কোনো লিখিত প্ৰমাণ নাই। আমি কিতাপত পোৱা মতে আদিম অৱস্থাত যেতিয়া চিকাৰীয়ে চিকাৰ কৰি আনি সেই ছালৰ পৰা ঢোল সাজিছিল, তেতিয়াৰ পৰাই ঢোলৰ সৃষ্টি হৈ আহিছে। আমি পোৱা মতে দৰঙত 16শ শতিকাৰ আগতেই এই ঢেপা ঢোলৰ সৃষ্টি হৈছিল। সেই 16শ শতিকাৰ শেষ ভাগত আমাৰ দৰঙত ৰজা আছিল ধৰ্মনাৰায়ণ, কোচ ৰজা ধৰ্মনাৰায়ণ। তেওঁ ৰাজধানী আছিল আমাৰ মঙলদৈ। তেওঁ সংস্কৃতিবান প্ৰাণ ৰজা আছিল। তেওঁ এই ঢেপা ঢোলটো নি তেওঁ দৰবাৰত এই চৰ্চা কৰিছিল, আৰু তেতিয়াৰ পৰাই 16শ শতিকাৰ পৰাই লাহে লাহে বাগৰি বাগৰি আহি আমাৰ গাঁৱে ভূঞে এই ঢেপা ঢোল আজিলৈকে চলি আহিছে। আচ্ছা, এতিয়া ধৰক নতুন প্ৰজন্মৰ ল'ৰা ছোৱালীয়ে এই বিষয়ে শিকিছেনে বাৰু, চৰ্চা কৰিছেনে? শিকিছে, খুব কম। মই এটা প্ৰশিক্ষণ লৈছিলোঁ 2002 চনত মোৰ গুৰু শ্ৰীযুত বিপিন ডেকা, তেওঁ এটা আমাক 15 দিনীয়া প্ৰশিক্ষণ দিছিল সাংস্কৃতিক সঞ্চালকৰ অধীনত। তেওঁৰ পৰা শিকি আকৌ মই এই দলটো উলিয়াইছোঁ, আৰু মোৰ লগত কলেজৰ ল'ৰা দুজনমান ইয়াতে বজাইছে, আহিছে, নাই বুলি নকওঁ, আহে। নতুন প্ৰজন্ম শিকিছেনে? আচ্ছা, আৰু আন এটা কথা মনত পৰিছে যে দাদা গৈ আছেনে, আপোনালোকে ধৰক যি পোচাক পৰিধান কৰিছে পৰিৱেশনৰ সময়ত, এই পোচাকটো অতীতকালৰ পৰা নে ধৰক কিছু পৰিমাণে সময়ৰ সৈতে খাপ খুৱাই? এই পোচাকটো অতীতৰ পৰা ৰজাদিনীয়া অকণমান চিলাই এইটো অলপ বেলেগ ধৰণৰ হৈছে, যদিও এই পোচাকটো ৰজাৰ দিনৰ তেতিয়াৰ পৰা এই পোচাকটো চলি আহিছে। আচ্ছা, আৰু এই ঢোলটো বাকী ঢোলৰ সৈতে কেনেকুৱা ধৰণৰ পাৰ্থক্য আছে বাৰু? পৃথিৱীত আৰু ক'ত এনেকুৱা ঢোল আছেনে মই নাজানো। আমাৰ ঢোলটোত পানী নভৰালে বজাব নোৱাৰি। আচ্ছা,
সন্মুখৰ ডাঙৰৰ ফালে দুখন চামৰ থাকে ওপৰত এটা ফুটা থাকে তাত আমি পানী ভৰাই লওঁ পানী ভৰালে তাৰ মাত্ৰ অলপ ঢেপঢেপীয়া হয় আৰু সেইকাৰণে হয়তো ইয়াক ঢেপা ঢোল বুলি কোৱা হয় গতিকে যিটো ঢোলত পানী ভৰাব লাগে বাকীবিলাক ঢোলতো পানী দিবই নোৱাৰি আমাৰ ঢোলটোত পানী নিদিলে নহয় সেইকাৰণে তাৰমানে আমি এই ঢোলটোক আমি ঢেপা ঢোল বুলি কওঁ আপোনাক এই ইয়াত দুখন সন্মুখৰ এই এই ভাগটোত দুখন চামৰা আছে ইয়াত এটা বাকী ঢোলৰ পাৰ্থক্য এইটোৱে যে বাকী ঢোলত ঢোলৰ চামৰাত পানী লগাবই নোৱাৰি ডেম হৈ যায় কিন্তু এই আমাৰ ঢেপা ঢোলটোত পানী নভৰালে ইয়াক বজাব নোৱাৰে পানী ভৰাৰ পিছত মাত্ৰ অলপ ঢেপঢেপীয়া হৈ যায় সেইকাৰণে হয়তো ইয়াক অতীতৰ পৰা ঢেপা ঢোল বুলি কোৱা হৈছে আমি বজোৱাৰ আগতে এইটো ফুটা আছে ইয়াত আমি এনেকৈ পানী ভৰাই লওঁ আৰু এইটো বন্ধ কৰি দিওঁ দিয়াৰ পিছত আমি কৃষ্টি প্ৰদৰ্শন কৰোঁ